মানে আমাৰ ইয়াতে তেওঁলোকে কোর্স কৰি আছে এনেকুৱা নহয় যে তেওঁলোকে অকল কোর্সটোকে গুৰুত্ব দিয়ক ইয়াৰ মিনছ কি এতিয়া ধৰক তেওঁলোকে ক্লাছ কৰি থাকাতে হঠাতে কাৰোবাৰ যদি কিবা এটা ইমাৰজেন্সি হৈ যায় যেনেকৈ হাৰ্ট এটেকে ধৰক কাৰোবাৰ হৈ গ'ল নিজৰ লাইফটোক লৈ যাতে তেওঁলোক চিকিয়ৰ হয় তো তাৰ কাৰণে আজি আমাৰ এইটো স্পেচিয়েলি ছেশ্যনটো পাতা হৈছিলে হয় আজি মই SPM IS একাডেমিলৈ আহিছিলোঁ আৰু ইয়াত আমি শিক্ষাৰ্থীসকলক আৰু লগতে শিক্ষকসকলকো আমি CPR বা এজন মানুহ যদি হঠাতে আনৰেছপনছিভ হৈ যায় তেওঁক কেনেকৈ আকৌ জগাই তুলিব পাৰি বা জীৱিত কৰিব পাৰি তাৰ বিষয়ে আমি শিকাইছিলোঁ আৰু ডেমনষ্ট্ৰেশ্যন দিছিলোঁ এজন মানুহ যদি হঠাতে সংজ্ঞাহীন হৈ যায় আৰু তেওঁ যদি হৃদস্পন্দন বন্ধ হৈ যায় আৰু উশাহ নিশাহ বন্ধ হৈ যায় তেতিয়া পোনপ্ৰথমে আমি ঠাইখিনি নিৰাপদ হয় নহয় সেইটো চাব লাগে আৰু তাৰপিছত আমি বুকুৰ সোঁমাজত যিডাল হাড় থাকে সেই হাড়ডালৰ তলৰ ভাগটো তাৰ ওপৰত আমি হাতখনৰ যিটো এই তলুৱাখিনি এই অংশখিনি তাত থৈ আৰু ইখন হাত এই হাতৰ ওপৰত লৈ আমি এই এলব' জইণ্টটো ষ্ট্ৰেইট ৰাখি আমাৰ ওপৰৰ শৰীৰৰ ভাগটো দি আমি হেঁচা প্ৰয়োগ কৰি মানুহজনক জীৱিত কৰি তুলিব পাৰোঁ এইটো মিনিটত আমি 100 বাৰ কৰিব লাগে আৰু 30 বাৰ কৰাৰ পিছত আমি 2 বাৰ মুখেদি ইজন মানুহৰ মুখত আমি বতাহ আমি নিক্ষেপ কৰি মানুহজনক জীয়াই তুলিব পাৰোঁ এই গোটেই প্ৰক্ৰিয়াটোকে কাৰ্ডিঅ' পালমোনাৰী ৰিচাৰ্জিটেশ্যন বুলি কয় আৰু এইটো আমি সকলোৱে জনা উচিত সকলোৱে শিকিব লাগে আৰু এইটোৰ দ্বাৰা আমি এজন এনেকুৱা সংজ্ঞাহীন হৈ যোৱা মানুহ বা হৃদস্পন্দন বা উশাহ নিশাহ বন্ধ হৈ যোৱা মানুহকো আমি জীৱিত কৰি তুলিব পাৰোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত